খাদ্য তথা অর্থ সংকটত ভুগিছে এটা ঠায়ে ঠায়ে আবদ্ধ হৈ থকা শ্রমিকসকলে তলাবন্ধত খোজকাঢ়ি ঘরমুখী শ্রমিকৰ এটা দলক উদ্ধার কৰিছে হোজাই শিলচৰৰ পৰা ৰেলপথৰে খোজকাঢ়ি পশ্চিমবংগৰ মালদালৈ যাত্ৰা কৰিছিল 21 জনীয়া শ্রমিকৰ এটা দলে কিন্তু শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি শ্রমিকৰ দলটোক উদ্ধার কৰি আৰক্ষী প্ৰেৰণ কৰিছে যুগীজান কোৱাৰেণ্টাইন কেন্দ্ৰলৈ শিলচৰত বিদ্যুতৰ টাৱাৰত কামত নিয়োজিত হৈ আছিল পশ্চিমবংগৰ শ্রমিকৰ দলটো কিন্তু তলাবন্ধৰ সময় ঠিকাদাৰে খাদ্য যোগান নধৰি মোবাইল ফোন অফ কৰি পলায়ন কৰাত খাদ্য সংকটত ভুগিছিল শ্রমিকৰ দলটোৱে যাৰ বাবে 15 এপ্রিল খোজকাঢ়ি ঘর অভিমুখে যাত্রা করেছিল বহিরাজ্যর শ্রমিকর দলটো ইতিমধ্যে বহিরাজ্যর এই শ্রমিকর দলটুক উদ্ধার করেছে হোজাই আরক্ষী হোজাই আরক্ষী উদ্ধার করে তেওঁলোক কোয়ারেন্টাইন ব্যবস্থা করা হয়েছে কেছে পাইদালি আয়া পুরা কিউ আনে পড় আপকো ও হামলোক কা উদার ও জিধার হামলোক কাম কর রা থা উদার সে 10 15 কিলো দূরি থা নিচে वो रेशन पानी साहब लोग भेजाना था कंडक्टर बाकी का जगह अगर बारिश पड़ गया ना बारिश के वजह से गाड़ी वो निकलता नहीं आता नहीं हम लोग के पास और हम लोग बोला कि हम लोग को पैसा भी चाहिए ऐसे बोला था बोला कि ठीक है दे देगा मगर लॉकडाउन होने के बाद में वो 8 तारीख को निकल गया आप लोग कब निकले थे वहाँ से 15 तारीख को निकला सुबह क्या काम कर रहा था वहाँ पे टावर वाला था कौन सा कंपनी का टावर वो कंडक्टर था सर कुल मिलाकर कितना आदमी था आप लोग 21 आदमी पैदल आ गया पूरा पैदल ही आया आप लोग को बीच रास्ते में कोई है बीच रास्ते में रोका जीआरपी रोका फौजी रोका पुलिस रोका छोड़ दिया उसके बाद पूरा आदमी को बोला कि पैदल ही जाओ रेल फटाक धर के ही जाओ बाकी कोई साधन नहीं बोला आपको जीआरपी ने बोला जीआरपी बोला फौजी ने बोला मेडिकल को चेकअप किया है मेडिकल सर किया लंका पे क्या बोला मेडिकल सर ব্রেকিং নিউজ দেশত কোভিড-19 আক্রান্তর সংখ্যা 16,000 অতিক্রম করেছে আজির দিনটো দেশত আক্রান্তর সংখ্যা 16,116 গৰাকী বৃদ্ধি পাইছে এই পর্যন্ত দেশত কোভিড-19 519 জন লোকৰ মৃত্যু হৈছে আৰু দেশত মৃত্যু হোৱা লোকৰ 40% মৃত্যু হৈছে মহাৰাষ্ট্ৰত পশ্চিম ভাৰতত ৰাজ্যখনত এই পর্যন্ত মৃত্যু হৈছে 211 গৰাকী লোকৰ আক্রান্তৰ ক্ষেত্ৰত মহাৰাষ্ট্ৰ দেশৰ ভিতৰত আগত আছে এই পর্যন্ত ৰাজ্যখনত 3,651 গৰাকী লোক আক্রান্ত হৈছে মাৰাত্মক ভাইৰাছত মহাৰাষ্ট্ৰৰ পিছত দ্বিতীয় আৰু তৃতীয় স্থানত আছে ৰাজধানী চহৰ দিল্লী আৰু গুজৰাট দিল্লীত 1,893 গৰাকী লোক কৰোনাত আক্ৰান্ত হোৱাৰ উপৰিও প্ৰাণ হেৰুৱাইছে 43 গৰাকী লোকে গুজৰাটত এই পৰ্যন্ত 1,604 গৰাকী মহামাৰী কৰোনাত আক্ৰান্ত হৈছে আৰু ৰাজ্যখনত এই মুহূৰ্তলৈকে 58 গৰাকী লোকৰ মৃত্যু হৈছে পুনৰ এবাৰ জনাইছো দেশত কোভিড-19 আক্ৰান্তৰ সংখ্যা 16,000 অতিক্ৰম কৰিছে আজিৰ দিনটো দেশত আক্ৰান্তৰ সংখ্যা 16,116 গৰাকীলৈ বৃদ্ধি পাইছে এই পৰ্যন্ত দেশত কোভিড-19 519 জন লোকৰ মৃত্যু হৈছে দেশত মৃত্যু হোৱা লোকৰ 40% মৃত্যু হৈছে মহাৰাষ্ট্ৰত পশ্চিম ভাৰতত ৰাজ্যখনত এই পৰ্যন্ত মৃত্যু হৈছে 211 গৰাকী লোকৰ আক্ৰান্তৰ ক্ষেত্ৰতো মহাৰাষ্ট্ৰ দেশৰ ভিতৰত আগত আছে আৰু এই পৰ্যন্ত ৰাজ্যখনত 3,651 গৰাকী লোক আক্ৰান্ত হৈছে মাৰাত্মক ভাইৰাছত মহাৰাষ্ট্ৰৰ পিছত দ্বিতীয় আৰু তৃতীয় স্থানত আছে ৰাজধানী চহৰ দিল্লী আৰু গুজৰাট দিল্লীত 1,893 গৰাকী লোক কৰোনাত আক্ৰান্ত হোৱাৰ উপৰিও প্ৰাণ হেৰুৱাইছে 43 গৰাকী লোকে গুজৰাটত এই পৰ্যন্ত 1,604 গৰাকী মহামাৰী কৰোনাত আক্ৰান্ত হৈছে আৰু ৰাজ্যখনত এই মুহূৰ্তলৈকে 58 গৰাকী লোকৰ মৃত্যু হৈছে তলাবন্ধত রাজপথ